নমস্কাৰ মস্মিতা ৰৈছো অন্য এক খবৰ নিচাগৰ মোৰ বেকগ্ৰাউণ্ডত দেখা পাইছিলা লাইন বিশেষভাৱে লিখা আছে যে আপুনি পালেনে চৰকাৰৰ যি বিনামূলীয়া মোবাইল আৰু বিনামূলীয়া ইণ্টাৰনেট হয় এটা চৰকাৰে আগবঢ়াইছে বিনামূলীয়া মোবাইল ফোন বিনামূলীয়া ইণ্টাৰনেট সেৱা তিনি বছৰৰ বাবে প্ৰায় মহিলাসকলৰ বাবে এই বিশেষ সুবিধা আগবঢ়াইছে চৰকাৰে কোন কোন মহিলাই লাভ কৰিব বিশেষ সুবিধা কিয়নো এই খবৰ হৈছে মহিলাসকলৰ বাবে অত্যন্ত জৰুৰী খবৰ এতিয়া চল্লিছ লাখ মহিলাক সামৰি লোৱা হৈছে এক বিশেষ আঁচনিৰ দ্বাৰা আৰু এই আঁচনিৰ দ্বাৰা সামৰি লৈ চল্লিছ লাখ মহিলাৰ ভিতৰত বহু সংখ্যক মহিলাই লাভ কৰিব চৰকাৰৰ বিনামূলীয়া মোবাইল বিনামূলীয়া ইণ্টাৰনেট সেৱা আৰু ইণ্টাৰনেটৰ সেৱাৰ সময়সীমা হৈছে তিনি বছৰ পৰ্যন্ত তিনি বছৰ পৰ্যন্ত বিনামূলীয়া ইণ্টাৰনেট বিনামূলীয়া মোবাইল লাভ কৰিব মহিলাসকলে এই সন্দৰ্ভত সবিশেষ লৈ আহিছোঁ সমূহ দৰ্শকৰ বাবে লাখ লাখ মহিলাই লাভ কৰিব বিনামূলীয়া মোবাইল ফোন আমি জনাইছোঁ দৰ্শকসকলক তিনি বছৰৰ বাবে লাভ কৰিব বিনামূলীয়া ইণ্টাৰনেট আৰু চৰকাৰে দিব মহিলাসকলক চিৰঞ্জীৱী আঁচনিৰ এই বিশেষ সুবিধা আৰু এই সুবিধা চল্লিছ লাখ মহিলাৰ বাবে ধাৰ্য কৰা হৈছে ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে কৰিলে বৃহৎ ঘোষণা আমি জনাইছোঁ দৰ্শকসকলক এতিয়া লাখ লাখ মহিলাৰ বাবে সুখৰ খবৰ বুলি ক'ব লাগিব লাখ লাখ মহিলাই লাভ কৰিব চৰকাৰৰ বিনামূলীয়া মোবাইল বিনামূলীয়া ইণ্টাৰনেট সেৱা আৰু এই ইণ্টাৰনেট সেৱাৰ সময়সীমা হৈছে তিনি বছৰ পৰ্যন্ত এই বিশেষ সুবিধা প্ৰদান কৰিব আৰু এই সুবিধাৰ কথা ঘোষণা কৰিছে মহিলাসকলৰ বাবে মুখ্যমন্ত্ৰী অশোক গেহলটে ঘোষণা কৰিছে বৃহৎ ঘোষণা যে এতিয়া ৰাজ্যখনৰ লাখ লাখ মহিলাই লাভ কৰিব বিনামূলীয়া মোবাইল ফোন তিনি বছৰৰ বাবে লাভ কৰিব বিনামূলীয়া ইণ্টাৰনেট সেৱা চৰকাৰে দিব মহিলাসকলক চিৰঞ্জীৱী আঁচনিৰ এই বিশেষ সুবিধা আৰু এই আঁচনিৰ দ্বাৰা সামৰি লোৱা হৈছে প্ৰায় চল্লিছ লাখ মহিলাক চল্লিছ লাখ মহিলাৰ বাবে এই সুবিধা আগবঢ়াব ৰাজস্থান চৰকাৰ ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰৰ অশোক গেহলটে ঘোষণা কৰিছে এই বৃহৎ কথা বৃহৎ ঘোষণা কৰিছে আৰু লগতে কৈছে যে লাখ লাখ মহিলাসকলে চৰকাৰৰ যি চিৰঞ্জীৱী আঁচনি এই আঁচনিৰ সুবিধাসমূহ লাভ কৰিব পাৰিব প্ৰায় তিনি বছৰৰ বাবে লাভ কৰিব বিনামূলীয়া ইণ্টাৰনেট সেৱা লাভ কৰিব বিনামূলীয়া মোবাইল ফোন আৰু এই বিশেষ আঁচনিৰ নাম হৈছে চিৰঞ্জীৱী আঁচনি চিৰঞ্জীৱী আঁচনিৰ এই সুবিধাসমূহ কেৱল মহিলাৰ বাবে ধাৰ্য কৰিছে ৰাজস্থান চৰকাৰ ৰাজস্থানৰ যি কংগ্ৰেছ চৰকাৰ কংগ্ৰেছ চৰকাৰে ঘোষণা কৰিলে বৃহৎ ঘোষণা আৰু অশোক গেহলটে নিজ মুখেৰে এই কথা ঘোষণা কৰিছে চল্লিছ লাখ মহিলাৰ বাবে এই সুবিধা আগবঢ়াব ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে লাখ লাখ মহিলাই লাভ কৰিব বিনামূলীয়া মোবাইল ফোন আমি জনাইছোঁ দৰ্শকসকলক তিনি বছৰৰ বাবে লাভ কৰিব বিনামূলীয়া ইণ্টাৰনেট আৰু চৰকাৰে দিব মহিলাসকলক চিৰঞ্জীৱী আঁচনিৰ এই বিশেষ সুবিধা আৰু এই সুবিধা চল্লিছ লাখ মহিলাৰ বাবে ধাৰ্য কৰা হৈছে ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে কৰিলে বৃহৎ ঘোষণা আমি জনাইছোঁ দৰ্শকসকলক এতিয়া লাখ লাখ মহিলাৰ বাবে সুখৰ খবৰ বুলি ক'ব লাগিব লাখ লাখ মহিলাই লাভ কৰিব চৰকাৰৰ বিনামূলীয়া মোবাইল বিনামূলীয়া ইণ্টাৰনেট সেৱা আৰু এই ইণ্টাৰনেট সেৱাৰ সময়সীমা হৈছে তিনি বছৰ পৰ্যন্ত এই বিশেষ সুবিধা প্ৰদান কৰিব আৰু এই সুবিধাৰ কথা ঘোষণা কৰিছে মহিলাসকলৰ বাবে মুখ্যমন্ত্ৰী অশোক গেহলটে ঘোষণা কৰিছে বৃহৎ ঘোষণা যে এতিয়া ৰাজ্যখনৰ লাখ লাখ মহিলাই লাভ কৰিব বিনামূলীয়া মোবাইল ফোন তিনি বছৰৰ বাবে লাভ কৰিব বিনামূলীয়া ইণ্টাৰনেট সেৱা চৰকাৰে দিব মহিলাসকলক চিৰঞ্জীৱী আঁচনিৰ এই বিশেষ সুবিধা আৰু এই আঁচনিৰ দ্বাৰা সামৰি লোৱা হৈছে প্ৰায় চল্লিছ লাখ মহিলাক চল্লিছ লাখ মহিলাৰ বাবে এই সুবিধা আগবঢ়াব ৰাজস্থান চৰকাৰ ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰৰ অশোক গেহলটে ঘোষণা কৰিছে এই বৃহৎ কথা বৃহৎ ঘোষণা কৰিছে আৰু লগতে কৈছে যে লাখ লাখ মহিলাসকলে চৰকাৰৰ যি চিৰঞ্জীৱী আঁচনি এই আঁচনিৰ সুবিধাসমূহ লাভ কৰিব পাৰিব প্ৰায় তিনি বছৰৰ বাবে লাভ কৰিব বিনামূলীয়া ইণ্টাৰনেট সেৱা লাভ কৰিব বিনামূলীয়া মোবাইল ফোন আৰু এই বিশেষ আঁচনিৰ নাম হৈছে চিৰঞ্জীৱী আঁচনি চিৰঞ্জীৱী আঁচনিৰ এই সুবিধাসমূহ কেৱল মহিলাৰ বাবে ধাৰ্য কৰিছে ৰাজস্থান চৰকাৰ ৰাজস্থানৰ যি কংগ্ৰেছ চৰকাৰ কংগ্ৰেছ চৰকাৰে ঘোষণা কৰিলে বৃহৎ ঘোষণা আৰু অশোক গেহলটে নিজ মুখেৰে এই কথা ঘোষণা কৰিছে চল্লিছ লাখ মহিলাৰ বাবে এই সুবিধা আগবঢ়াব ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে গৰমৰ দিন আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা ওজন বৃদ্ধি পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত আপোনাৰ কাষত ভেলিচিমোবিছ
য'ত থাকিব স্লিমিং, বিউটি, ডার্মেট, লেজার, পিলিং ট্রিটমেন্টকে আদি করে ভিন্ন ফেসিলিটিস আপনার বাবে। ইমাহে আউটস্টেশনের পরাও আহে এস্থেটিক বিশেষজ্ঞ সকল। খুব কম খরচতে লাভ করক আপনি ভুগি থাকা সমস্যার সকলখিনি সুবিধা। গতি দেরি কিহর আজিয়ে যোগাযোগ করক 9395305278 অথবা 8638403507 নম্বর। গতি আজি ভিজিট করক গুয়াহী মহানগরী সুপারমার্কেট বাস্তপুর নিচে কাহত ইউনিক ভেনিউ ফিফথ ফ্লোর অপোজিট আসাম স্টেট ফায়ার সার্ভিস জিএস রোড গুয়াহী।